আজি প্ৰায় এমাহ দিন পাৰ হৈ গৈছে আমাৰ অসমীয়া প্ৰতিজন ব্যক্তিৰ অন্তৰত এটা দুখে দেখা দি আছে সেইটো হ'ল আমি নিজৰ সন্তানটোক কেৱল পিতৃ আৰু মাতৃয়ে নিজৰ আমঠু হিচাপে বহুত আঁকোৱালি লয় কিন্তু অসমত এনে এজন ব্যক্তিৰ জন্মগ্ৰহণ হৈছিল যাক অসমৰ প্ৰতিজন ব্যক্তিয়েও নিজৰ বুকুৰ মাজত হিয়াৰ আমুঠু হিচাপে আৱৰি লৈ আছিল কালশক্তিৰ প্ৰভাৱ সৎ বস্তুও বেছিদিন বৰ্তি নাথাকে বুলি শাস্ত্ৰত উল্লেখ কৰিছে তেনেদৰে আমাৰ মাজৰ পৰা সেই মহান ব্যক্তিজন আঁতৰ হৈ গ'ল কিন্তু প্ৰতিজনৰ মনত এটাই ভাৱ কেনেকৈ ঘটনাটো ঘটিল তাৰ উচিত বিচাৰ হ'ব লাগে উচিত দুখীয়ে শাস্তি পাব লাগে গতিকে আমিও আজি পবিত্ৰ ভাগৱতৰ উৎস উৎ ভাগৱতৰ এই পবিত্ৰ দিৱসৰ পৰাই আহ্বান জনাইছোঁ প্ৰভুৰ ইচ্ছাত সকলো কাৰ্য সাধিত হয় সৃষ্টি স্থিতি লয় সাধিত হয় গতিকে এই সামান্য সকলোৰে অন্তৰৰ বেদনা দূৰ কৰিব পৰা সত্যটো উদ্ধাৰ হওক দোষীয়ে শাস্তি লাভ কৰক যিজন নিৰাকাৰ নিৰ্গুণ হৈও সাকাৰ সগুণ ৰূপেৰে সৌ সিদিনা কংসৰ কাৰাগাৰত দৈৱকীয়া আৰু বসুদেৱক পিতৃ মাতৃৰূপে স্বীকৃতি প্ৰদান কৰি পূব দিশত পূৰ্ণ চন্দ্ৰ উদয় হোৱাৰ দৰে আবিৰ্ভাৱ হৈছিল উপদেশতকৈ আৰ্হি শ্ৰেষ্ঠ প্ৰতিপন্ন কৰিবলৈ দুষ্ট দমন আৰু শান্তক পালনেৰে এখন সুস্থ সবল সমাজ প্ৰতিষ্ঠা কৰিছিল সেইজন পূৰ্ণ কৃষ্ণৰ চৰণত সশ্ৰদ্ধ দণ্ডৱত নিবেদন কৰি আমি আমার শ্রদ্ধা নিবেদন করেছো মেসাগর উজনি চুক নামঘর উপন করে থাক জি জরদেহ সমূহক মন্দ কৰি রাখিছে সেই চৈতন্যাত্মক শক্তিৰ আধাৰস্বৰূপ আপোনালোকক সাক্ষাৎ নৰৰূপী নাৰায়ণ ৰূপে জ্ঞান কৰি আমি আমাৰ শ্ৰদ্ধা নিবেদন কৰিছো শাস্ত্ৰত উল্লেখ কৰিছে দেৱতো তীৰ্থত কৰি ভকতে বৰ ভকতক ভজিলে গোচয়কৰ মজৰ দেৱতা আৰু তীৰ্থতকৈও ভকতক শ্ৰেষ্ঠ স্থান প্ৰদান কৰিছে এনে ভগৱন্তও যাৰ অনুগত হৈ থাকে সেই বৈষ্ণৱ ভকতসকললৈ আমি পুনৰবাৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ শেষ হুদীবিৃন্দ শ্ৰীমদ ভাগৱতৰ ওপৰত বক্তৃতা প্ৰদান কৰিব পৰা ক্ষমতা আমাৰ একেবাৰেই নাই যিহেতু শাস্ত্ৰত উল্লেখ কৰিছে ভাগৱতৰ তত্ত্ব কেৱল এইকেইজনেহে জানে অহং ব্যক্তি চকু ব্যক্তি ব্যাসবে নৱেত্তি বা শ্ৰীধৰং চকলং ব্যক্তি শ্ৰীনৃসিংহাদ অহং ব্যক্তি শিৱই কৈছে মই ভাগৱত তত্বৰ কথা জানো চকু বেত্তি শুকদেৱে ভাগৱতৰ কথা জানে ব্যাস ব্যক্তি নবে বা ব্যাসক তুমি জানা বুলিয়েই ধৰা কিম্বা নজনা বুলিয়েই ধৰা তেওঁেই ভাগৱত প্ৰণয়ন কৰিছে শ্ৰীধৰং চকলং ব্যক্তি শ্ৰীধৰস্বামীদেৱে ভাগৱতৰ সকলো তত্ব জানে কেনেকৈ শ্ৰীনৃসিংহ প্ৰসাদত শ্ৰীনৃসিংহ মুৰাৰীৰ প্ৰসাদত শ্ৰীধৰস্বামীয়ে ভাগৱতৰ তত্ব জানে এনে ফলত আমি ভাগৱতৰ তত্বক কেনেকৈ বিশ্লেষণ কৰিম তথাপিতো অগ্ৰজসকলে যি পথ প্ৰদৰ্শন কৰি গৈছে সেই পথকে অনুসৰণ কৰি আমি মাত্ৰ দুআষাৰ কোৱাৰ প্ৰয়াস কৰিছো ভাগৱত এই পুস্তভাগীৰ নামাকৰণ কৰা হৈছে ভাগৱত এই ভাগৱতত চাৰিটা আখৰ আছে ভ আৰু তাৰিটা আখৰে চাৰিটা বিশেষ অৰ্থক প্ৰতিপন্ন কৰিছে কি কি কৰিছে ভকাৰং ভাৱ উকং গেয়ং ভ আখৰটোৱে ভাৱক বুজাইছে ভগৱানৰ প্ৰতি বিশ্বৰ পৰিচালনা সত্তাটোৰ প্ৰতি যেতিয়া ভাৱ আহিব তেতিয়াই ভাগৱতৰ প্ৰতি মন আকৃষ্ট হ'ব যেতিয়ালৈকে ভাৱ নাহে তেতিয়ালৈকে ভাগৱত তত্ত্ব উপলব্ধি কৰিব নোৱাৰে সেইকাৰণে প্ৰথম আখৰটো ভ দিছে ভকাৰং ভাৱং গেয়ং ভ আখৰটোৱে ভাৱক বুজাইছে গকাৰ জ্ঞানং উদ্ভৱ গ আখৰটোৱে জ্ঞানক বুজাইছে ভাগৱতৰ সান্নিধ্যলৈ যেতিয়া যাব সেই ভাগৱত সমুদ্ৰত জ্ঞান লাভ কৰিব পাৰিব যি জ্ঞানৰ দ্বাৰাই ভগৱত তত্বক উপলব্ধি কৰিবলৈ সুবিধা হ'ব বকাৰং বৈষ্ণৱিক জ্ঞান ব আখৰটোৱে বৈষ্ণৱ জ্ঞানক বুজাইছে বৈষ্ণৱ জ্ঞান হ'ল উৰণ বুৰণ গজন ভ্ৰমণ এই চাৰিও মুঠি জীৱত ভগৱানৰ অস্তিত্ব অনুভৱ কৰিব পৰা যিটো জ্ঞান সমস্ততে প্ৰভু বিৰাজিত হৈ আছে মহাপুৰুষজনাই লিখিছে সমস্ত ভূতত ব্যাপী আছো মই হৰি সবাকো জানিবা তুমি বিষ্ণু বুদ্ধি কৰি সকলোৰে অন্তৰত যে বিষ্ণু আছে এই ভাৱটো বহু প্ৰয়াসৰ মূৰতহে জাগৃত হয় গতিকে ভাগৱত অধ্যয়নৰ মাজেদি সেই বৈষ্ণৱ জ্ঞান সকলো ভূতত ভগৱত দৰ্শন এই ভাগৱতৰ মাধ্যমেদি সিদ্ধি হয় সেইকাৰণে ইয়াত গ আখৰ তুলিছে টকাৰং তত্বভাৱকম ত আখৰটোৱে তত্ত্ব এই বিশ্ব ব্ৰহ্মাণ্ড সৃষ্টিৰ যি মূলভূত তত্ব য'ৰ পৰা এই বিনন্দ বিলাস বিশ্ব ব্ৰহ্মাণ্ড সৃষ্টি স্থিতি লয় হৈছে সেই ভগৱত তত্ব এই ভাগৱতৰ মাজত উপলব্ধি হৈ আছে সেইকাৰণেই পুষ্টকভাগীৰ নামাকৰণ কৰা হৈছে ভাগৱত আৰু অন্যসকলে ভাগৱতৰ অন্য এনেধৰণেৰে কৰে ভাতী ইটি সৰ্বলোকেশ যিখন শাস্ত্ৰই সকলো লোকতে জ্ঞানৰ পোহৰ প্ৰদান কৰিব পাৰে গিয়তে চনকা দেৱী এই সৃষ্টিৰ ব্ৰহ্মাদেৱৰ প্ৰথম সন্তান আছিল সনক সনন্দ সনাতন সনত কুমাৰ এই চাৰিজনেও যিখন শাস্ত্ৰ অধ্যয়ন কৰিছিল অৰ্থাৎ সৃষ্টিৰ আদিৰ পৰাই যি ভাগৱত আছে যাক চাৰি সিদ্ধয়ো পঢ়িছিল বৰ্তিৰ ত্ৰিছু বেদেইছো ৰিক যজু এই তিনিওখন বেদৰ যি সাৰ তত্ব এই সাৰ তত্ব ভাগৱতৰ মাজত সন্নিৱিষ্ট হৈ আছে ত্ৰায় চকলং জগত যিখন শাস্ত্ৰই সমস্ত জগতক ত্ৰাণ কৰি মানৱ জীৱনৰ সাফল্যতা প্ৰদান কৰিব পাৰে মানৱ জীৱনৰ লক্ষ্য পুনৰ জন্মবিদ্যতে আকৌ যে জন্ম মৃত্যু বিৱৰ্তনত যাতে নপৰে তাৰ উদ্দেশ্যেই ভাগৱত শাস্ত্ৰত সমস্ত জ্ঞান সন্নিৱিষ্ট হৈ আছে সেইকাৰণেই ভা গ ব আৰু ত এই চাৰিটা আখৰেৰে পুষ্টভাগীৰ নামাকৰণ কৰা হৈছে এই ভাগৱত এনে ৰসযুক্ত সৰ্ববেদান্ত সাৰমহী শ্ৰীভাগৱতমী শ্বতী তৎ ৰসামৃত তৃপ্তইছ সৰ্ব বেদান্ত সাৰ বেদৰ পৰা ওলোৱা যিবিলাক বেদান্ত এই বেদান্তৰ সাৰ অংশটোৱেই হৈছে ভাগৱত তৎ ৰসামৃত তৃপ্ত ভাগৱতৰ ৰসত যি ভকতে তৃপ্তি লাভ কৰিছে ভাগৱতৰ কৃষ্ণৰ প্ৰেম ৰস যে স্বাদন কৰিবলৈ সক্ষম হৈছে ন অন্যত্ৰস্যাত কচিত তেওঁ আৰু অন্য শাস্ত্ৰ পঢ়ি অন্য ৰস ল'বলৈ নাযায় তেওঁ সকলোতে কেৱল ভাগৱত জ্ঞানৰ মাধ্যমেদি সকলো কাৰ্য সম্পাদন কৰে সেইকাৰণে উল্লেখ কৰিছে ভাগৱতক স্বৰ্গী চৈত্ৰী চৈলাশী বৈকুণ্ঠী নাস্তি অয়ং ৰচ অতঃ বিবন্ত সদভাগ্যা যা মা মূন চতকৰ স্বৰ্গত সত্যলোকত কৈলাসত অন্য কি বৈকুণ্ঠটো এনে ৰস নাই যি ভাগৱতৰ সমান অমৃতুল্য পূৰ্ণ জ্ঞান সদৃশ ৰস পোৱা যায় গতিকে সকলো শাস্ত্ৰতকৈ ভাগৱতেই হ'ল শ্ৰেষ্ঠ গ্ৰন্থ